13 April 1919 ভাৰতৰ ইতিহাসৰ এটা কোলা দিন আমি সকলো ইতিহাসৰ পঢ়ি আহিছো জালিয়ানাৱালা বাগ হত্যাকাণ্ডৰ সন্দৰ্ভত আৰু এই হত্যাকাণ্ড সংঘটিত হৈছিল 13 এপ্ৰিল 1919 চনত আৰু কি কাৰণত সংঘটিত হৈছিল এই হত্যাকাণ্ড আৰু ইয়াৰ আঁৰৰ সকলো কথা আজি আমি আলোচনা কৰিম News 18 অসম নৰ্থইষ্টৰ ডিজিটেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই অপৰাজিতা প্রথম বিশ্বযুদ্ধ সেই বিশ্বযুদ্ধৰ সমাপ্তৰ ঠিক পাছতে মার্চ মাহত ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে পাছ কৰিছিল এখন এক্ট সেই এক্টৰ নাম হৈছে ৰোলট এক্ট কি এই ৰোলট এক্ট ৰোলট এক্টখন হৈছে যিয়ে ভাৰতীয় সৰ্বসাধাৰণক ওপৰত ব্ৰিটিছৰ যি ক্ষমতা সেই ক্ষমতা প্ৰয়োগক সহজ কৰি দিছিল ব্ৰিটিছসকলৰ বাবে আৰু এই ৰোলট এক্টখন ৰোলট কমিছনে পাছ কৰিছিল আৰু ইয়াৰ অধ্যক্ষতা কৰিছিল ছাৰ সিডনি ৰোলটে আৰু তেওঁৰ নামৰ অনুসৰিয়ে এই একখনৰ নাম ৰোলট এক হিচাপে নামাকৰণ কৰা হৈছিল ৰোলট একখনৰ বিৰোধিতাৰে গোটেই সমগ্ৰ ভাৰততে এক প্ৰতিবাদৰ জোৱাৰ উঠিছিল আৰু এই প্ৰতিবাদৰ নেতৃত্ব দিছিল মহাত্মা গান্ধীয়েও আৰু মহাত্মা গান্ধীৰ নেতৃত্বত ৰোলট সত্যাগ্ৰহ হৰতাল উলিওৱা হৈছিল আৰু ঠিক সেইদৰে ভাৰতৰ বিভিন্ন ৰাজ্যতো ইয়াৰ প্ৰতিবাদ সাব্যস্ত হৈছিল আৰু পঞ্জাৱত ঠিক সেইদৰে দুইগৰাকী নেতা তেওঁলোক হৈছে ডক্টৰ ছৈফুদ্দিন কিচলেও আৰু ডক্টৰ সত্যপাল এই দুইগৰাকী নেতাৰ নেতৃত্বত পঞ্জাৱত গঢ় লৈ উঠিছিল এক প্ৰতিবাদ আৰু এই ৰোলট এক্টখন এনেকুৱা এখন এক্ট যাৰ অধীনত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ব্ৰিটিছ সৈন্যই যিকোনো সময়ত কোনো ৱাৰেণ্ট নোহোৱাকৈ ভাৰতীয় যিকোনো নাগৰিককে এৰেষ্ট কৰিব পাৰিছিল এই একখন সন্ত্ৰাসবাদৰ বিৰুদ্ধে যিকোনো ধৰণৰ কাৰ্যকলাপক প্ৰতিহত কৰাৰ বাবে একখন বনোৱা হৈছিল বুলি কোৱা হৈছিল যদিও এই একখনক ভাৰতত কোৱা হৈছিল কালা আইন বা ব্লেক বিল এই আইনখন প্ৰতিহত কৰিবলৈ পঞ্জাৱৰ অমৃতসৰত বিশেষকৈ গঢ় লৈ উঠিছিল প্ৰতিবাদ আৰু যেতিয়া এই প্ৰতিবাদ সাব্যস্ত হৈছিল ইয়াতে কেৱল হিন্দুৱেই নহয় হিন্দু মুছলিম শিখ জৈন সকলো ধৰ্মাৱলম্বী লোক একলগ হৈ প্ৰতিবাদ কৰিছিল আৰু এই প্ৰতিবাদ ব্ৰিটিছসকলৰ বাবে চিন্তাৰ কাৰণ হৈ গৈছিল কাৰণ ব্ৰিটিছসকলৰ যি ডিভাইড এণ্ড ৰুল পলিচি এই ডিভাইড এণ্ড ৰুল ইয়াত প্ৰয়োগ হোৱা নাছিল এই ডিভাইড এণ্ড ৰুলৰ বিৰোধিতা কৰি পেলাই মানুহ ওলাই আহিছিল হিন্দু মুছলিম শিখ ইছাই সকলো ধৰ্মাৱলম্বী লোকসকল আহিছিল আৰু প্ৰতিবাদ কৰিছিল সেইদিনাখন আছিল 9 এপ্ৰিল 1919 চন 9 এপ্ৰিলত আছিল ৰাম নৱমী আৰু এটা শোভাযাত্ৰা উলিওৱা হৈছিল তাত কেৱল হিন্দুৱেই নহয় মুছলমান সম্প্ৰদায়ৰ লোকসকলো আহি পেলাই সেই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছিল আৰু তাৰ পাছদিনা 10 এপ্ৰিল 1919 চন সেই 10 এপ্ৰিল তাৰিখে দুইগৰাকী নেতা ছৈফুদ্দিন আৰু সত্যপাল একেলগে লগ হৈ পেলাই ডি চিৰ অফিচৰ তাতে গৈছিল আৰু ডি চি অফিচত গৈ পেলাই তেওঁলোকে আলোচনা কৰিবলৈ গৈছিল কিন্তু তাৰ চলেৰে তেওঁলোকক এৰেষ্ট কৰা হৈছিল যেতিয়া তেওঁলোকৰ দুগৰাকী নেতাক এৰেষ্ট কৰা হৈছিল তেতিয়া পঞ্জাৱৰ অমৃতসৰত বহু লোক শ হাজাৰ লোক আহি পেলাই ডি চিৰ সন্মুখত প্ৰতিবাদ কৰিবলৈ ল'লে আৰু সেই প্ৰতিবাদস্থলীত অপেন ফায়াৰ হ'ল গুলীবৰ্ষণ কৰিলে আৰু গুলীবৰ্ষণত 20গৰাকীকৈ লোকৰ মৃত্যু হ'ল এনে এটা ঘটনাৰ পাছত ৰাজ্যসকল ক্ষোভিত হৈ পৰিল যেতিয়া তেওঁলোক উভতি গৈছিল তেওঁলোকে বাটত যি পায় ব্ৰিটিছসকলৰ যি অফিচ কাছাৰী যি পায় যধে মধে তেওঁলোকে ভাঙি তহিলং কৰি গৈছিল আৰু পৰিস্থিতি বেয়াৰ ফালে ঢাল খোৱা দেখি তাৰ পাছদিনা অৰ্থাৎ 11 এপ্ৰিল তাৰিখে ব্ৰিগেডিয়াৰ ৰেজিনেল ডায়াৰক অমৃতসৰলৈ মাতি পঠিওৱা হৈছিল আৰু তেওঁ আহি পেলাই তাৰ পাছদিনা অমৃতসৰত 144 ধাৰা জাৰি কৰিছিল 144 ধাৰা জাৰি কৰাৰ পাছত তাতে কোনো ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰিব নোৱাৰিব আৰু কোনো ধৰণৰ একাধিক লোক তাতে লগ হ'ব নোৱাৰিব এইদৰে পোষ্টাৰ সেই এলেকাৰ প্ৰতিখন ৱাল প্ৰতিটো এৰিয়াত প্ৰতিটো এলেকাত তেওঁলোকে পোষ্টাৰ ৰাখিছিল কিন্তু এটা জেগা থাকি গৈছিল সেই জেগাটো হৈছে জালিয়ানাৱালা বাগ আৰু সেই জেগাটোত সচৰাচৰ
যে লোক সকল গুট খাই সেই জায়গাটো জালিয়ানাওয়ালা বাগত এখন ওপেন ফিল্ড হয় সেই ফিল্ডত সকলো মানুহ আহে একেলগে আলোচনা করে বিভিন্ন ধরনের উৎসব পার্বণ তাতে অনুষ্ঠিত হয় জালিয়ানাওয়ালা বাগত সেইদিনা আছিল 13 এপ্রিল বৈশাখী উৎসব সকলে পালন করে পাঞ্জাবত যেদরে আমি পালন করো বিহু সেই নতুন বছরক আদরিবর কারণে বৈশাখী উৎসব পালন করে আর তাতেই সংঘটিত হয়েছিল এই ভয়াবহ ঘটনা বৈশাখীত আহিছিল বিভিন্ন ধরনের লোক আহিছিল পুরুষ মহিলা শিশু বৃদ্ধ সকলো আহিছিল এফালে বৈশাখীর উৎসব পার্বণ চলি আছিল আর আনফালে এখন মেল হয়েছিল সেই মেলখনত ব্রিটিশের বিরুদ্ধে কিছু আলোচনা করা হয়েছিল রৌলট এক্টর বিরুদ্ধে আর যেওঁলোকৰ নেতা দুগৰাকীক গ্রেপ্তার করা হয়েছিল কেনেকৈ উলিয়াই নিব তার সকলো ধরনের আলোচনা সেই মেলখনত হয়েছিল কিন্তু এই মেলখনের কথা পূর্বে অনুমান করব পারিছিল যে ব্রিগেডিয়ার অমিত সরলৈ আহিছিল সেই ব্রিগেডিয়ারে যেটা গম পালে যে ইয়াতে এখন মেলা হব সেই কথা অনুমান করব পারি বহু ট্রুপ সৈন্য লৈ আহিছিল সেই জালিয়ানাওয়ালাবাগ ক্ষেত্রলৈ জালিয়ানাওয়ালাবাগর এটা ক্ষেত্রখনলৈ যোৱাৰ এটাই রাস্তা আছিল আর সুমুয়ারও এটাই রাস্তা আছিল উলুয়ারও এটাই রাস্তা আছিল সেই রাস্তাত যেটা আহিছিল একাধিক সৈন্য লৈ আহিছিল বহুত সৈন্য হাতত অস্ত্র সমৃদ্ধি লৈ আহিছিল আর তাতে গৈ পেলাই যেহেতু সুমাব পৰা জায়গা নাছিল ট্রুপ সকলৰ বাহন তাতে নামি পেলাই ট্রুপ সকল সেই সৈন্য সকল আহিছিল আর হাতত মারণাস্ত্র লৈ বন্দুক লৈ পেলাই তাতে উপস্থিত সকলো রাইজক এফালৰ পৰা গুলি বর্ষণ কৰিবলৈ আৰম্ভ কৰিলে ব্রিটিশৰ সৈন্যৰ গুলিৰ সন্মুখত পুরুষ মহিলা আনকি শিশু কোনো সাৰি যোৱা নাছিল সেই জালিয়ানাওয়ালাবাগত ক্ষেত্রখনত এটা কুয়া আছিল যিসকল মানুহ তাত উপস্থিত আছিল নিজৰ প্ৰাণৰ মমতাত সেই কুয়াত জাপ দিছিল প্ৰাণৰ মমতাত যেন কুয়াটোৱেই তেওঁলোকৰ বাবে আশ্রয় হ'ব তেওঁলোকক নিৰাপদে ৰাখিব সেইভাবেই সেই কুয়াটোত জঁপিয়াইছিল কিন্তু তাৰ পাছদিনাখন তাৰপৰা প্ৰায় 120টা তারপরা প্রায় 120টা মরাহ উলিওয়া হয়েছিল আর ব্রিটিশে যিসংখ্যা দিছিল যে সংখ্যা কৈছিল সেই ঘটনাত মৃত্যু হওয়ার লোকর সংখ্যা 300 বলে কৈছিল যদিও প্রকৃততে তাতে মৃত্যু হয়েছিল প্রায় 1500 অধিক লোক অতি মর্মান্তিক অতি শিহরণকারী এই ঘটনা ভারতের ইতিহাসত আজিও এই দিনটো স্মরণ করা হয় ভারতত যে স্বাধীনতার আন্দোলন স্বাধীনতা আন্দোলনের এই ঘটনাটো এটা আৰম্ভণি মাত্র বুলি কোৱা হয় কারণ এই ঘটনার পাছত প্রায় এবছৰৰ পাছত মহাত্মা গান্ধীৰ যি অসহযোগ আন্দোলন সেই অসহযোগ আন্দোলন ইয়াত গ্ৰহ লৈ উঠিছিল আর এই ঘটনার পাছতেই রবীন্দ্রনাথ ঠাকুরে তেওঁক যি উপাধি দিয়া হৈছিল নাইটহুড উপাধি সেই উপাধি ত্যাগ কৰিছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ এই রক্তাক্ত ইতিহাসৰ কথা আমি সদায় মনত ৰখা উচিত আমার স্বাধীনতা ইমানো সহজ নাছিল যেতিয়া এই ঘটনা সংঘটিত হল তারপর যে ব্রিগেডিয়ার আছিল তেওঁক হান্টার কমিশনের মুখামুখি হবলগিয়া পরিস্থিতির উদ্ভব হয়েছিল আর তেওঁ তাতে কিন্তু হান্টার কমিশনের যে রায় আছিল তাতে তেওঁক কিন্তু প্রমোশনহে দিয়া হয়েছিল তেওঁ তাতে কৈছিল যে তেওঁৰ ডিফেন্সত তেওঁৰ নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ এইদৰে গুলীবৰ্ষণ কৰিলে বুলি তেওঁ নিজৰ স্পষ্টীকৰণ দিছিল আৰু এই স্পষ্টীকৰণ মানি লোৱা হৈছিল এই আছিল জালিয়ানাওয়ালাবাগ হত্যাকাণ্ডৰ এটা অতি কলা অধ্যায় এনেধৰণৰ বিষয়সমূহ আপোনালোকৰ মাজলৈ আনি থাকিম মই অপৰাজিতা মহন্ত আৰু আপোনালোকে আপোনালোকৰ মতামতসমূহ জনাব কমেণ্ট বক্সত ফেচবুক আৰু ইউটিউবৰ কমেণ্ট বক্সত আপোনালোকে আপোনালোকৰ মতামতসমূহ জনাব পাৰে News18 অসম নর্থ ইষ্ট চাই থাকার বাবে আপনাদের সকলকে ধন্যবাদ।